নমস্কাৰ, দি টাইম চেনেলৰ সকলোকে স্বাগতম জনাই আজি ষ্টুডিঅ'ত মই দীপলিনা। ইপিনে হুজাইৰ আজমল ফাউণ্ডেশ্যনে সৰ্বভাৰতীয় পৰ্যায়ত ৰাজ্যৰ সুনাম কঢ়িয়াই আনিবলৈ সক্ষম হৈছে। চাওক সবিশেষ। মুকলি কৰা হ'ল আসাম মেডিকেল সার্ভিস কর্পোরেশন লিমিটেডৰ নতুন কাৰ্যালয়। স্বাস্থ্যমন্ত্রী কেশব মহন্তই আনুষ্ঠানিকভাৱে মুকলি কৰিলে আসাম মেডিকেল সার্ভিস কর্পোরেশন লিমিটেডৰ এই নতুন কাৰ্যালয়। ১৯ কিলোগ্রাম বাণিজ্যিক সিলিন্ডারত ১০০ টকা পর্যন্ত কমিল বাণিজ্যিক সিলিন্ডারৰ দাম। দিল্লীত 91.50 টকালৈ হ্ৰাস পালে বাণিজ্যিক চিলিণ্ডাৰৰ দাম। কলকাতাত হ্ৰাস পালে 100 টকা পৰ্যন্ত। আনহাতে মুম্বাইত 92.50 টকালৈ হ্ৰাস পালে বাণিজ্যিক চিলিণ্ডাৰৰ দাম। আকৌ চেন্নাইত 96 টকালৈ কমিল বাণিজ্যিক চিলিণ্ডাৰৰ দাম। ইপিনে মন্ত্রী অশোক সিংহালে নগাঁও জিলাৰ পুথিভঁৰালত বিতৰণ কৰে স্কুটি। চাওঁ আহক তাৰে কিছু দৃশ্যাংশ। আজিৰ নিউজ ইমানতে সমাপ্ত। নমস্কাৰ।